আমি ফটিকাছোৱা অভয়পুৰী আৰু বঙালী গাঁও উন্নয়ন সমিতিৰ উদ্যোগত চুতীয়া জাতি যুৱ সন্মিলন চৰাইদেউ জিলা আৰু মৰাণ আঞ্চলিক সমিতিৰ সহযোগত সপ্তম বাৰ্ষিক মাঘী উৎসৱটি এইবাৰ ফটিকাছোৱা অভয়পুৰী আৰু বঙালী গাঁৱত আমি অনুষ্ঠিত কৰিবলৈ লৈছোঁ। আৰু এই মাঘী মেলাতে আমি বিশেষ আকৰ্ষণ হিচাপে অসমীয়া নৰাৰে সজা এখন গাঁও, অসমীয়া গাঁও, লগতে যুৱ প্ৰজন্মৰ অতি জনপ্ৰিয় গায়ক কুসুম কৈলাস, মাধৱ ৰঞ্জন, বৰষাৰাণী আৰু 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 চৈতন্য চান বুলি এটি নৱপ্ৰজন্ম যুৱ তাৰক যুৱ এজন শিল্পী, তেখেতক আমি আনি এই মঞ্চত এই মাঘী মেলাত প্ৰদৰ্শন, তেওঁলোকৰ গীত প্ৰদৰ্শন কৰাম। ইয়াৰ লগতে আমি স্থানীয়ভাৱে এই অঞ্চলৰ লগত জড়িত থকা প্ৰতিজন বয়োজ্যেষ্ঠ মানুহ, এই ৰাইজৰ এই সমাজখন, সমাজ ব্যৱস্থা ধৰি ৰখা ৰাইজসকলক আমি সম্বৰ্ধনা জনোৱাৰ উদ্দেশ্যে আৰু যিসকল যুৱকে এই অঞ্চলৰ পৰা নিজৰ জীৱনটোক তেওঁলোকে এটি পথত আগুৱাই লৈ যাব পাৰিছে, তেওঁলোকক আমি চিনাকি কৰাই দিয়া প্ৰয়াস কৰিছোঁ। লগতে স্থানীয়ভাৱে থকা 4-5টি নামঘৰ আছে, নামঘৰৰ প্ৰত্যেকগৰাকী নামঘৰীয়াক আমি আনি এই মঞ্চত চিনাকি তথা সম্বৰ্ধনা জনাব বিচাৰিছোঁ। ইয়াৰ পিছতে আমি মৰাণক লৈ গৌৰৱ কৰিব পাৰোঁ। হোমবৰা চুতীয়া বাইদেউক আমি এই মঞ্চত আসন দিম আৰু তেখেতক আমি সমজুৱাভাৱে সম্বৰ্ধনা জনোৱাৰ সিদ্ধান্ত লৈছোঁ। আৰু বৰ্ণাঢ্য দুদিনীয়া কাৰ্যসূচীৰে আমি ভাবিছোঁ মৰাণবাসীক আমি এখনি সুন্দৰ মাঘী মেলা দেখুৱাব পাৰিম আৰু ভাবিছোঁ সকলো ৰাইজৰ সহায় সহযোগিতা পালে আমি নিশ্চিতভাৱে আমাৰ অনুষ্ঠানটো সফল পৰিসমাপ্তি হ'ব বুলি ভাবিছোঁ। আৰু আপোনালোকৰ আগত এই থ্ৰুতে কওঁ, এই অঞ্চলত এটা বিশেষ উৎসাহ হৈছে, প্ৰথমবাৰৰ কাৰণে সাংস্কৃতিক অনুষ্ঠান হ'ব এই অভয়পুৰ অঞ্চলত, আৰু স্থানীয় ৰাইজসকলৰ যিটো উৎসাহে আমাক দুগুণে কাম কৰাত সাহস জনাইছে। আৰু আমি ভাবিছোঁ নিশ্চিতভাৱে এই তেওঁলোকৰ আশীৰ্বাদ আৰু মৰমে আমি এই অনুষ্ঠান সফলভাৱে পৰিসমাপ্তি কৰিব পাৰিম ভাবিছোঁ।